আকো ধুনিয়া রিলস আপোনালোকৰ কানে আৰু এখন হৈছে সিঙ্গেল সাদৰ ইয়া কিন্তু আকো জোড়া বুলি নিবিচাৰিব আপোনালোকে কিয় ইয়া বহলটো কম আছে যেহেতু বহল কম আছে এটো কানে আমি বহল কম মানে ইয়া সিঙ্গেল সাদৰ বনোৱাটা কাৰণ হল হালখন কমান আমাৰ নতুন বনি এজনী খেলি মেলি কইলে এখানে পাৰিবৰ সব বুছাই এনেকাকে আমি সিঙ্গেল সাদৰ বনালো ইয়া দাম হ'ব 3600 টকা আৰু ইফালে হৈছে এখন সিঙ্গেল সাদৰ 3600 টকা কিন্তু 3300 টকা আপোনালোকে লব পাৰিব এখন খুব ধুনিয়া 3300 টকা এখন ছাদৰ আপোনালোকে লব পাৰিব আৰু ইফালে হৈছে 3300 টকা সিঙ্গেল ছাদৰ খুব কোমল একদম পিন্ধি আপোনালোকে খুব ভাল পাব 3300 টকা লব পাৰিব আৰু এখন হৈছে খুব ধুনিয়া ৰব পাৰি নথকা সিঙ্গেল ছাদৰ ঐ ৰ মনি পাৰি নথকা সিঙ্গেল ছাদৰ মনি অলপতে গিয়াইছিলে ইয়াৰ দাম হ'ব 3000 চাৰিশ টকা খুবেই ধুনীয়া মাল্টি কালাৰত কৰিছে খুব ধুনীয়া চাওক আমাৰ ইয়াত কমপ্লিটলি ৱেভ কৰি যোৱা হয় কিছুমানে ধৰক কাটি কাটি লগাই এইবোৰ কিন্তু নহয় আমাৰ একেবাৰে বৈ যোৱা 3400 টকাত ল'ব পাৰিব তাৰে আৰু এটা খুব ধুনীয়া চাওক 3400 টকা আৰু উকা টচ মেখেলা বা ব্লাউজ মাল্টি কালাৰত পিন্ধি খুবেই ধুনীয়া লাগিব 3400 টকাত ল'ব পাৰিব ডিছকাউণ্ট কৰি আফটাৰ ডিছকাউণ্ট 3400 টকা এখনো হৈছে 3400 টকা ইয়াৰ পিছত আপোনালোকক আমি দেখুৱাম ডাইনুনি খুব ধুনীয়া ধুনীয়া কেইযোৰমান আছে আমাৰ লগত এখনো হৈছে 3400 টকা